শিবসাগরের পাশত এবার তিনিচুকীয়া জ্বলিছে। ঐক্যবদ্ধভাবে সংগ্রাম করেছে, আমি দৃষ্টিগোচর করব বিচাৰিছো। আসলে কি অত্যাচার করেছে এজন খিলঞ্জীয়া যুবকক মরিয়াই মূৰ ফালি দিয়াৰ পাছতেই উত্তপ্ত হৈ পৰিছে তিনিচুকীয়া জিলা। যুবকজনৰ নাম ৰিদীপ ডেকা। মূৰত আঠটাকৈ চিলাই পৰিছে ৰিদীপৰ। ন দহজনীয়া অনা অসমীয়া হিন্দী ভাষী দলে ৰিদীপ ডেকাৰ মূৰ ফালি দিয়াৰ অভিযোগ উঠিছে। ৰাস্তাত চাইড বিচাৰিছিল ৰিদীপে। সেইফালৰ পৰা এখন বাইক আহি আছে, মই এফালে গৈ আছো। গাড়ীখন মাজত তাক মই ক'লো, তোৰ গাড়ীখন আগত লৈ যাওক, জাম হৈ আছে। তিনিচুকীয়াৰ খগেশ্বৰ পথত সংঘটিত এই ঘটনা। নিশাই হাস্পাতালত ভৰ্তি কৰোৱা হৈছে ৰিদীপক। যেতিয়া মোক হেলমেট দি মাৰি মানে মোৰ ব্লাডিং হ'ল, তেতিয়া মই গ'লোগৈ গৈ তাৰপিছত চিভিলত তেনেকৈ চিলাই পৰিলে ছয় সাতটামান। তিনিচুকীয়া আৰক্ষীক এজাহাৰ দাখিল কৰিছে ভুক্তভোগীৰ পৰিয়ালে। কিন্তু এই পৰ্যন্ত অনা অসমীয়া আক্ৰমণকাৰী দলটোক কাকোৱে গ্ৰেপ্তাৰ কৰা নাই তিনিচুকীয়া আৰক্ষীয়ে। মানে এটা টাৰ্ণিং আছে, টাৰ্ণিংটো ঠেক। সেইফালৰ পৰা এখন বাইক আহি আছে, মই এফালে গৈ আছো। গাড়ীখন মাজত তাক মই ক'লো, তোৰ গাড়ীখন আগত লৈ যাওক, জাম হৈ আছে। তাৰপিছত কাক তই বুলি ক'লি, মই তোক কৈছোঁ, তই গাড়ীখন আগত লৈ যা, জাম হৈ আছে। কি দম দিছ নেকি? মই বোলো দম দিয়া নাই, আগত লৈ যা, সেইখন সেইটো কথা কৈছোঁ। সেই বুলি গাড়ীখন আগত লৈ পিনে তাৰ ঘৰ হয়নে কি নাজানো, তালৈকে গ'ল। সেই বুলি চালোঁ ছয় সাতটামান ল'ৰা লৈ আহিছে, তাৰপিছত ঢাকা ঢাকি দিছে। তো মই এক ঢাকা দিলোঁ, কিয় ঢাকা মাৰিবি? তাৰপিছত আকৌ আগুৰি ধৰি পিনে মাৰিলে আৰু। মাৰাৰ পিছত আকৌ পিছত হেলমেট দি মাৰিলে। শুনামতে সিং লিখে বুলি শুনিছোঁ, বিহাৰী লোৱা, বিহাৰী মানুহ। সেই তই ছয় সাতজনমান হ'ব, কিন্তু পিছত আৰু আহিলে, পিছত আৰু আহিলে। কিন্তু ইমানটা মই ধৰিব নোৱাৰিলোঁ। আৰু মোৰ কথাটো হ'ল, মোৰ কাণৰ প্ৰব্লেমো আছে, কাণৰ মেচিন আছিলে, দুটা লাগে, এটা মেচিন আছে, এটা মানে হেৰি কৰিব। চাৰে এঘাৰটা বাজি পাৰ হ'ব, এজাহাৰ দাখিল কৰিছোঁ। এই ঘটনাৰ পাছতে উত্তেজনা বাঢ়ি যায় তিনিচুকীয়াত। দল সংগঠন ৰাজপথলৈ ওলাই আহে। থানা চাৰিআলি উত্তাল হৈ পৰে প্ৰতিবাদত। টায়াৰ জ্বলে ৰাজপথত, আৰক্ষীৰে সৃষ্টি হয় সংঘাতৰ। তেওঁলোকে ঐক্যবদ্ধভাৱে সংগ্ৰাম কৰিছে, অসম চৰকাৰক আমি দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ। আচলতে কি অত্যাচাৰ কৰিছে মারপিট করতে এই পুলিশ গিরি কত গোল আমি শুধু বিচারিছো। আমার প্রশ্ন আছে যে এই যে বাবলুক অসভ্য আচরণ করে জম দিলে বিহারিয়ে, এই পুলিশ গিরি কত গোল, এই পুলিশ গিরি কত গোল আমি জানি বিচারিছো। হ্যাঁ, যদি আমার বারে করে মাল লোক আমার স্কিনা চালাওতে যে মারপিট করেছিল, কত আসে এই পুলিশ গিরি? এই বুড়া গুড়া আছে, আপনি মানুষ হয় নয়? আপুনি পোচাকযোৰ ইটো পাৰে অসমীয়া মানুহ হয়নে নহয়? অসমীয়া না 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 না, আপুনি কওক, আপুনি আইনমতে হ'ব? মই কৈছো নাই, নহ'ব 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 নহ'ব। মাৰপিট কৰোঁতে আপুনি আপুনি আপোনাৰ পুলিচগিৰি ক'ত আছিলে? নহ'ব নহ'ব নহ'ব, কাক মাৰপিট কৰোঁতে? নহ'ব নহ'ব, অসমীয়াৰ খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ নচলিব। অসমৰ যদি খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ চলে তেতিয়া প্ৰত্যাখ্যান হ'ব আৰু আক্ৰমণ হ'ব, এইটো কথা নিশ্চিত। আমাৰ দুজনকৈ ল'ৰাক তেওঁলোকে মাৰ ধৰ কৰিছে, এই বিষয়টো আমি মানে খুব দুখ প্ৰকাশ কৰিছোঁ। তেওঁলোকক আজি আই দুদিন হৈ গ'ল, তেওঁলোকক আজি গ্ৰেপ্তাৰ কৰিব পৰা নাই। কি কাৰণে গ্ৰেপ্তাৰ কৰিব নোৱাৰি আমি প্ৰশ্ন কৰিছোঁ পুলিচ প্ৰশাসনক। কেৱল তিনিচুকীয়াই নহয়, চিপাঝাৰ, নগাঁও, ডুমডুমাতো অনা অসমীয়াৰ দ্বাৰা অসমীয়াক অত্যাচাৰৰ অভিযোগ উঠিছে। চিপাঝাৰৰ ৰাম সিং চাপৰি চৰণীয়া পথাৰত অনা অসমীয়া বিহাৰী বেদখলকাৰী আক্ৰমণত আহত হয় সত্য ৰাজবংশী নামৰ এজন খিলঞ্জীয়া। ৰাম সিং চাপৰিত আজি মই মহাচাৰী থাকোঁতে অনা অসমীয়া বিহাৰী সম্প্ৰদায়ৰ লোকে আৰু কিবা কৰি তোমাৰ ৰক্ষা কৰিছোঁ, সেয়েহে মই চৰকাৰক বাৰম্বাৰ অনুৰোধ জনাওঁ যে অতি শীঘ্ৰে ৰাম সিং চাপৰি বেদখল মুক্ত কৰি দোষীক শাস্তি দিবলৈ অনুৰোধ কৰিছোঁ। তাৰ জৰিয়তে আজি চিপাঝাৰ থানাত ভাৰতৰ বিষয়ত এখন এজাহাৰ দাখিল কৰিছোঁ। 24 ঘণ্টাৰ ভিতৰত যদি দোষীক শাস্তি নকৰে, শাস্তি নিদিয়ে, তেতিয়াহ'লে আমি অনাগত দিনত যিকোনো ব্যৱস্থা ল'বলৈ আমি বাধ্য হ'ম। ডুমডুমাত অনা অসমীয়া টাৰ্গেট হয় বীৰ লাচিত সেনাৰ নেতা। সংগঠনটোৰ তিনিচুকীয়া সমিতিৰ সভাপতি বিদ্যুৎ বৰাক আক্ৰমণ কৰি কাঢ়ি নিয়ে বয় বস্তু অনা অসমীয়াই। নগাঁওতো সামান্য কথাতে পাৰ্কিঙক লৈ প্ৰদীপ কুমাৰ লস্কৰ নামৰ এজন ব্যক্তিক আক্ৰমণৰ লক্ষ্য কৰি লয় হিন্দী ভাষীয়ে। মুঠতে অসমত পুনৰ আৰম্ভ হ'বলৈ ধৰিছে অসমীয়া অনা অসমীয়া সংঘাত।
শিবসাগৰ ৰাইজ একত্ৰিত হোৱাত আঠুলৈ ক্ষমা খুজিবলৈ বাধ্য হৈছিল মাৰোৱাৰী সমাজ। এইদৰে আৰু এইবাৰ উত্তপ্ত হৈছে তিনিচুকীয়া। তেওঁলোকে ঐক্যবদ্ধভাৱে ইয়াত সংগ্ৰাম কৰিছে। অসম চৰকাৰক আমি দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ। আচলতে কি বৰ্বৰ অত্যাচাৰ কৰিছে অসমীয়া অনা অসমীয়াৰ এই সংঘাতৰ মাজতেই কাঢ়া নিৰ্দেশ আহিছে ডিজিপি জি পি সিঙৰ পৰা। কোনেও আইন হাতত তুলি নল'ব, আৰক্ষীয়ে বিহিত ব্যৱস্থা ল'বলৈ সাজু। ব্যুৰো ৰিপৰ্ট, এন বি নিউজ,